Hello, বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধুসকল আজিৰ ভিডিঅটোত আমি অসমীয়া সিলেবাসৰ ওপৰত ভিত্তি কৰি এটা টপিকছ লৈ আহিছো যিটোত আমি এজন সাহিত্যিকৰ বিষয়ে আলোচনা কৰিম অকল সাহিত্যিক বুলি ক'লে নহ'ব যিজন একাধাৰে এজন সাহিত্যিক এজন কবি এজন সমালোচক এজন জীৱনী লেখক আৰু যিজনক জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্যতম এজন ব্যক্তি সেই ব্যক্তিৰ বিষয়ে আজি আলোচনা কৰিবলৈ লৈছোঁ নিশ্চয় আপোনালোকে গম পাইছে সেই ব্যক্তিজন আচলতে কোন সেই ব্যক্তিজন হ'ল লক্ষ্মীনাথ বেজবৰুৱা তেখেতৰ বিষয়ে আমি আজি আলোচনা কৰিবলৈ যাম তেখেতক ৰসৰাজ সাহিত্যৰতি বিভিন্ন উপাধিৰে মানে সন্মানিত কৰা হৈছে তথা অসমীয়া আধুনিক গল্প সাহিত্যৰ জন্মদাতা বুলি আমি ক'ব পাৰি লক্ষ্মীনাথ বেজবৰুৱা দেৱক তো আহক মূল কথালৈ আগবাঢ়ি যাওঁ তো যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্রাইব কৰি ৰাখিব ভিডিঅ'টো ভাল পালে এটি লাইক কৰি দিব তো যি কি নহওক যিজন মহান লিখকৰ বিষয়ে আজি আলোচনা কৰিবলৈ গৈছোঁ আহক আলোচনাটো আৰম্ভ কৰি দিওঁ ইয়াতে চাব লক্ষ্মীনাথ বেজবৰুৱা এই নামটো সকলোৱে আমি জানো অসমৰে এটি সনামধন্য আৰু প্ৰত্যেকে জনা সকলোৰে অৱগত এজন ব্যক্তি যিজন অসমীয়া সাহিত্য জগতৰ সাহিত্যৰথী বুলি কোৱা হয় তো যি কি নহওক তেখেতৰ জন্ম হৈছিল 1864 চনত নগাঁৱৰ আহতগুৰি আচলতে ভূমিষ্ঠ নহৈ তেখেতক নৌকাস্থ হোৱা বুলি কোৱা হয় কিয়নো এই লক্ষ্মীনাথ বেজবৰুৱাদেৱে নাৱত জন্মগ্ৰহণ কৰিছিলে ভূমিভাগত জন্মগ্ৰহণ নোহোৱা কাৰণে তেখেতক ভূমিষ্ঠ নহৈ নৌকাস্থ হোৱা বুলি কোৱা হৈছে এই ব্যক্তিজনৰ মৃত্যু হৈছিলে 1938 চনত ডিব্ৰুগড়ত মনত ৰাখিব 1938 চনত ডিব্ৰুগড়ত লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ মৃত্যু হয় তেখেতৰ ঘৈণীয়েকৰ নাম আছিল প্ৰজ্ঞা সুন্দৰী যিজন ৰবীন্দ্ৰনাথ ঠাকুৰৰ বংশৰ এজনী ছোৱালী আছিল মনত ৰাখিব লক্ষ্মীনাথ বেজবৰুৱাই বিয়া কৰোৱা অৰ্থাৎ তেখেতৰ পত্নী প্ৰজ্ঞা সুন্দৰী আছিল ৰবীন্দ্ৰনাথ ঠাকুৰৰ বংশধৰ ইয়াৰ পিছত আহিল অসম ছাত্ৰ সন্মিলনৰ সভাপতি আছিল তেখেতে 1916 চনত লক্ষ্মীনাথ বেজবৰুৱাই অসম ছাত্ৰ সন্মিলনৰ সভাপতি আছিল অসম সাহিত্য সভাৰ সভাপতি আছিল 1924 চন যিটো আছিল সপ্তম অধিৱেশন অসম সাহিত্য সভাৰ সপ্তম অধিৱেশন যিটো অনুষ্ঠিত হৈছিল গুৱাহাটীত মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট এটা কথা লক্ষ্মীনাথ বেজবৰুৱাদেৱে অসম সাহিত্য সভাৰ সপ্তম অধিৱেশন যিটো গুৱাহাটীত অনুষ্ঠিত হৈছিল সেই অধিৱেশনত সভাপতিত্ব কৰিছিলে তেনেহ'লে চাব তাৰ পিছত ৰসৰাজ উপাধি পাইছিলে তেখেতে নগেন্দ্ৰ নাৰায়ণ চৌধুৰী এজন বিশিষ্ট গল্পকাৰ আছিল এই বিশিষ্ট গল্পকাৰ নগেন্দ্ৰ নাৰায়ণ চৌধুৰীয়ে তেখেতৰ যিখিনি সাহিত্য ৰচনা আৰু তেখেতৰ যিখিনি ৰচনা সেই ৰচনাৱলীত এটি ব্যংগাত্মক ৰস অৰ্থাৎ হাস্যৰসৰ উপলব্ধ হোৱাৰ কাৰণে তেখেতক ৰসৰাজ উপাধিৰে সন্মানিত কৰিছিলে যিটো আছিল শিৱসাগৰ অধিৱেশন যিটো 13th অৰ্থাৎ 13তম অধিৱেশন আছিল 1931 চন মনত ৰাখিব লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰসৰাজ উপাধি পাইছিলে 13 সংখ্যক অধিৱেশন অসম সাহিত্য সভাৰ যিটো শিৱসাগৰত অনুষ্ঠিত হৈছিলে আৰু যি চনটো আছিল 1931 চন আৰু এই উপাধিটো দিছিলে নগেন্দ্ৰ নাৰায়ণ চৌধুৰী এজন অসমৰ বিশিষ্ট গল্পকাৰ তেখেতৰ ৰচনাৱলীৰ বিষয়ে ক'বলৈ গ'লে আমি শেষ কৰিব নোৱাৰিম বহুতো ৰচনাৰাজি তেওঁ কৰি থৈ গৈছে বিভিন্ন বিভাগত অসমৰ সাহিত্য সংস্কৃতি জগতটো তেওঁ একেবাৰে চহকী কৰি থৈ গৈছে তাৰ মাজত উল্লেখযোগ্য কিছুমান ৰচনাৱলী আমি ইয়াত তুলি ধৰিম শিশু সাহিত্য ৰচনা কৰিছিলে তেওঁ হাঁহি ধেমালি জুনুকা এইখিনি আছিল তেখেতৰ শিশু সাহিত্য উল্লেখযোগ্য নাটক ৰচনা কৰিছিলে গদাপাণী ডালিমি ইয়াৰ উপৰি বুৰঞ্জীমূলক নাটক ৰচনা কৰিছিলে চক্ৰধৰ সিংহ জয়মতী কুঁৱৰী বেলিমাৰ ইয়াত তিনিটা বুৰঞ্জীমূলক নাটক তেওঁ ৰচনা কৰিছিলে আৰু জীৱনী কিছুমান ৰচনা কৰিছিলে তাৰে ভিতৰত আছিল শংকৰদেৱৰ ধৰ্মমত প্ৰতিষ্ঠা মাধৱদেৱৰ গুৰু সেৱা এইখিনি আছিল তেখেতৰ উল্লেখযোগ্য জীৱনী বুৰঞ্জীমূলক নাট শিশু সাহিত্য আৰু তেখেতৰ আত্মজীৱনী ৰচনা কৰিছিল যিটো তাৰ নাম আছিল মোৰ জীৱন সোঁৱৰণ মোৰ জীৱন সোঁৱৰণটো আছিল লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ নিজৰ আত্মজীৱনী তত্ত্বমূলক ৰচনা কৰিছিল তেখেতে ঈশ্বৰ অনন্ত লক্ষ্মীনাথ বেজবৰুৱাই তত্ত্বমূলক যিটো ৰচনা আছিল সেইটোৰ নাম হ'ল কি ঈশ্বৰ অনন্ত আৰু উপদেশাত্মক অৰ্থাৎ উপদেশমূলক যিটো তেখেতৰ ৰচনা সেইটো আছিল কামত কৃতিত্ব লভিবৰ সংকেত ইয়াৰ উপৰিও সাধুকথা ৰচনা কৰিছিলে তাৰে মাজত উল্লেখযোগ্য কেইটামান ইয়াত দিয়া হ'ল তেজীমলা
বুড়ি আইর সাধু, ককা দেউতা আর নাতি লরা। উপন্যাস রচনা করেছিল একমাত্র এখন অর্থাৎ এটা উপন্যাস রচনা করেছিল, যেটার নাম আছিল পদুম কুঁৱৰী, 1895 চনত যেটো পাবলিশ করা হয়েছিল। ইয়ার উপরেও চুটি গল্প রচনা করেছিল হুরভি, সাধুকতার কুকি, জোনবিরি, কেহকলি। আর কবিতা রচনা করেছিল তেখেতর মানে কেইটামান উল্লেখযোগ্য কবিতার নাম ইয়াত উল্লেখ করা হয়েছে। সেই কবিতাখিনি হল সরুবর, পদুমপাতর পানি, নিমাতি কন্যা, অবশেষ বসন্ত, প্রিয়তমার সৌন্দর্য। এইখানে আসিল তেখেতর উল্লেখযোগ্য কবিতা। আর তেখেতর মানে আলোচনী মানে সম্পাদনা করেছিল তেখেতে, আর নিজে প্রতিষ্ঠাপক আসিল আর সম্পাদনা করেছিল, যেটো আলোচনীর নাম হল বাহি, 1909 চনত প্রতিষ্ঠা হয়েছিল। যলোচনীখনের প্রতিষ্ঠাপক আসিল লক্ষ্মীনাথ বেজবরুয়া আর সম্পাদকও আসিল লক্ষ্মীনাথ বেজবরুয়া নিজেই। ইয়ার উপরেও জোনাকী কাকতর তৃতীয় আর চতুর্থ বছরের সম্পাদক আসিল লক্ষ্মীনাথ বেজবরুয়া। তো বন্ধুসকল, এইজন মহান ব্যক্তি তথা মহান সাহিত্যিক অর্থাৎ সাহিত্যরথী লক্ষ্মীনাথ বেজবরুয়ার বিষয়ে আলোচনা করবলৈ গেলে আর দীঘলীয়া হয়ে যাব। মূলত মানে মূল যিখিনি কথা মানে উল্লেখযোগ্য কিছু কথা আপনার মাজলৈ এই ভিডিওটার জড়িয়ে আগবা হল। তো যি কি নহক, ভিডিওটা ভাল পালে নিশ্চয় এটি লাইক করে দিব। শেষত সুস্থ থাকক, সবল থাকুক, সদায় এডুকেটো প্লাসর জড়িত হয়ে থাকক। ধন্যবাদ, জয় হিন্দ।